नमस्कार स्वागत खबर न्यूज 18 स्टुडियोत मरस्मिता लकडाउन माधमार पड़े राज्य राजकोषत व्यवसाय वाणिज्य अचलवस्थक उद्विग्न हो मुख्यमंत्री सरबानंद सोनोवाल आज व्यवसायी और उद्योगी को आलोचना दिन प्राय 11 बजा गुवाहाटी प्रशासन पदाधिकारी महाविद्यालय आज अर्थनीतिद और व्यवसायी प्रतिष्ठान मुरब्बर सहित बैठक तीप्त हम मुख्यमंत्री सरबानंद सोनोवाल और कईटाम मुहूर्त पीछते आम जानम सविशेष खबर जी पार भगत आम ज्येष्ठ सांबादिक विपुल बर्मने इतिम्य जाना से व्यवसायी सहित आज एन बैठक मिलित हम जीतु बर्तमान तीन मेलक राज्य जिस समूह व्यवसायी प्रतिष्ठान सीसम खोलार सिद्धांत ग्रहण कर ग्रामांचल दुकान पोहर समूह खेला खोलार क्षेत्र अनुमति प्रदान कितना राज्य राजकोषत लकडाउन माधमार पड़े व्यवसाय वाणिज्य इतना अचलवस्था जक लिया मुख्यमंत्री गी उद्विग्न होवसायी और उद्योगी आज आलोचना और इतिम्य आम जाना जो 11 बजा प्राय 11 बजिसे बर्तमान गति के गुवाहाटी प्रशासन पदाधिकारी महाविद्यालय आज सको लगे अर्थनीतिद और विभिन्न व्यवसायी प्रतिष्ठान मुरब्बर सहित आज एन बैठक लिप्त हम और केनेदरे समस्या सहित मोकबिला जाए कि सुविधा प्रदान हम सक व्यवसायिक उद्योग प्रतिष्ठान सहित आलोचना मिलित हर पीछते चूड़ान सिद्धांत ग्रहण कर इतिम्य लकडाउन प्राय एमह जोर लकडाउन पीछे इतना राज्य राजकोषत प्राय माधमार पड़े इतना व्यवसाय वाणिज्य अचलवस्था जक लिया उद्विग्न राज्य विभिन्न व्यवसायिक प्रतिष्ठान समूह बंध हो जार फल मुख्यमंत्री गी उद्विग्न हो उद्योगी और व्यवसायी सहित आज आलोचना और कईटाम मुहूर्त पीछते आम सविशेष खबर लाभ कर আজিৰ শিথিল হৈছে লকডাউন হাট বজাৰ বাহিৰে খোল খাইছে গ্ৰামাঞ্চলৰ দোকান পোহাৰ অৰেঞ্জ জোনৰ গ্ৰামাঞ্চলতো খুলিব পাৰিব দোকান পোহাৰসমূহ ৰেড জোনত কঠোৰভাৱে বলবৎ থাকিব লকডাউন ৰেড জোনৰ সীমামূৰিয়া জিলাৰ 5 কিলোমিটাৰ দূৰত্বলৈকে শিথিল নহয় লকডাউন গ্ৰীণ আৰু অৰেঞ্জ জোনৰ ভিতৰৰ কনটেইনমেণ্ট জোনতো প্ৰযোজ্য নহয় নিয়ম নগৰাঞ্চলৰ ক্ষেত্ৰত 3 মে'ত চৰকাৰে গ্ৰহণ কৰিব সিদ্ধান্ত ৰেড জোন হিচাপে চিহ্নিত হোৱা নলবাৰী ধুবুৰী গোলাঘাট মৰিগাঁও আৰু গোৱালপাৰা জিলা অৰেঞ্জ জোন হিচাপে চিহ্নিত দক্ষিণ শালমৰা লক্ষীমপুৰ কামৰূপ মহানগৰ কামৰূপ জিলা কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দি জিলা সোমবাৰে অনুষ্ঠিত হোৱা কেবিনেট বৈঠকৰ পিছতেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে और आम जानसूँ इतिम्य नगर अंचल बर्तमान दुकान खोल नाखा कुखुरा दुकान रेजर पाँचको जिला नुखुरा दुकान नलबारी गोवालपारा धुबुरी गोलाघाट और मरीगंव नुखुरा दुकान रेजर सीमा थका जिलार 5 कलोमीटर दूरतलैक क्या दुकान खोलार अनुमति ना ग्रीन और ओरेन्जर भर कन्टेनमेन्ट जोनो नुखुले दुकान कगर अंचलते दुकान नुखुले दुई मेलक बृद्धि आंतजिला जतायात घर बाहर आब्ध जत्र हेल्पलैन मुक्ति कर दिया एस टी सी जोाजोग नम्बर 1-803-453-986 मेसेज प्रेरण नम्बर व्हाट्सएप नम्बर समूह 602-690-1061 चतुर्थ दिन एस टी सी बास सेवा निज निज जिले इतना आब्ध लोक उभति से प्रशासन नीति नियम मजेरे आज बास आरम्भ विभाग बास जुगे सुविधा लो पार पंजीयन कर लोक बर्तमान 27,000 लोक टिकट प्रदान करभगे सोमवार अनुषित हुआ केबिनेट बैठक पीछते यह कथ सदरी करवहन मंत्री चंद्रमोहन पटवारी जिसके निजर नाम इतिम्य पंजीयन कर 104 फोन करविधा ग्रहण करते एस टी सर आन जोाजोग नम्बर इतिम्य प्रेरण कर 1-803-453-986 नम्बर आप जोाजु नम्बर सुविधार जिस लोक आब्ध राज्य विभिन्न प्रांतों सुविधार यू नम्बर इतिम्य मुक्ति कर दिया व्हाट्सएप नम्बर मुक्ति कर जी नम्बर आप निजर नाम और ठिकना सैया प्रेरण कर व्हाट्सएप नम्बर 602-690-1061 निजर परिचय जिसमें जबतियों नथिपत्र आसमू प्रेरण कर पार व्हाट्सएप नम्बर जरिए
আৰু আজি চতুৰ্থ দিন অসমত যি সকল লোক আবদ্ধ হৈ আছে সেই সকলক এছটিচিয়ে বিশেষ সুবিধা দিছে অৰ্থাৎ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে এই বিশেষ পদক্ষেপ আৰু এই লোকসকলে ইতিমধ্যে 27,000 কৈ লোকক সেই টিকট প্ৰদান কৰা হৈছে অৰ্থাৎ 27,000 লোকে ইতিমধ্যে নিজ নিজ গন্তব্য স্থানলৈ যাত্ৰা আৰম্ভ কৰিছে আৰু আন যিসকল লোকো বৰ্তমান আবদ্ধ হৈ আছে তেওঁলোকৰ বাবেও 2 মে পৰ্যন্ত এই আন্তঃজিলা যাতায়াত পৰিবহণ বিভাগৰ তৰফৰ পৰা গ্ৰহণ কৰা হৈছে তেওঁলোকে এছটিচিৰ সৈতে যোগাযোগ কৰি নিজ নিজ ঘৰলৈ যাব পাৰিব 2 মে তাৰিখলৈকে এতিয়া যিটো চলি আছে বৰ্তমান আমাৰ ইখন জিলাৰ পৰা সিখন জিলালৈকে যোৱাৰ যিটো ব্যৱস্থা লাষ্ট ডেট আছিল 27 তাৰিখ সেইটো সেই এই 27 তাৰিখ এতিয়া 2 মেলৈকে হ'ব ফলে তলাবৰ মাজতে ৰাজ্যত এক মৰ্মান্তিক ঘটনা সংঘটিত হৈছে মাহেকীয়া ভাড়া আদায় দিব নোৱাৰাৰ বাবে গাত কেৰাচিন ঢালি ভাড়া ত্যাগ উলিয়াই দিলে মালিকে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাড়াতীয়াসকলক 50% ধন ৰেহাই দিয়াৰ বাবে অনুৰোধ জনাই থকাৰ সময়ছোৱাতে বঙাইগাঁৱত সংঘটিত হৈছে এই দুৰ্ভাগ্যজনক ঘটনাটি তলাবৰ বাবে ঘৰ ভাড়া আদায় দিব নোৱাৰাৰ বাবে মালিকে গাত কেৰাচিন ঢালি উলিয়াই দিলে মহিলাক দেশজুৰি চলি থকা লকডাউনৰ ফলত পদপথা দোকান দি পৰিয়াল পোহপাল দি থকা মহিলাগৰাকীৰ বন্ধ হৈ পৰে আৰ্থিক উপাৰ্জন তাৰপিছতো দুৰ্ভগীয়া মহিলাগৰাকীক মাহিলী ভাড়া আদায়ৰ বাবে হেঁচা দিছিল ঘৰৰ মালিকে অসহায় ভাড়া দিয়া মহিলাগৰাকীৰ অনুৰোধ অগ্ৰাহ্য কৰি মালিকে বিভিন্ন কটু মন্তব্য কৰাৰ লগতে ঘৰ খালী কৰাৰ নিৰ্দেশ দিয়ে তলাবন্ধৰ বাবে ঘৰ এৰিবলৈ সক্ষম নোহোৱাত ইতিমধ্যে মহিলাগৰাকীক সোমবাৰে নিশা অশ্লীল গালি গালাজ ভয় ভাবুকি প্ৰদান কৰিয়ে ক্ষান্ত নাথাকি গাত কেৰাচিন পৰ্যন্ত ঢালি দিয়ে নিষ্ঠুৰ মালিকে ফলত কলমানি 2 সন্তানসহ এতিয়া দুৰ্ভগীয়া মহিলাগৰাকী আশ্ৰয় লৈছে থানাত লক্ষ্য ৰাখি বিত্তমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মাই ভাড়াতীয়াসকলৰ ভাড়া পাৰিলে ৰেহাই দিবলৈ মালিকসকলক অনুৰোধ জনোৱাৰ সময়তে বঙাইগাঁৱত এক মৰ্মান্তিক ঘটনা সংঘটিত হৈছে আৰু এই নিশাৰ সময়ত 2টি সন্মানী সন্তানক লৈ ইতিমধ্যে উত্তৰ বঙাইগাঁও আৰক্ষী চকীত এগৰাকী মহিলা উপস্থিত হ'ব লগা হৈছে আৰু ইয়াৰ কাৰণ হ'ল মালিকে ইতিমধ্যে এইগৰাকী মহিলাক তেওঁ সন্তানসহ উলিয়াই দিছে আৰু তেওঁৰ গাত কেৰাচিন ঢালি দিয়াৰ অভিযোগ উত্থাপন কৰিছে আৰু সমগ্ৰ ঘটনা ইতিমধ্যে এক মৰ্মান্তিক ঘটনা বুলি বিবেচিত হৈছে কিয়নো এই নিশা দুপৰলৈকে তেওঁ উত্তৰ বঙাইগাঁও আৰক্ষী চকীত থাকিব লগা হৈছে তলাবন্ধৰ সময়ত তেওঁ ভাড়া দিব নোৱাৰাৰ কাৰণে ইতিমধ্যে এইগৰাকী মহিলাক ইয়াৰ তেওঁৰ ভাড়াঘৰৰ পৰা উলিয়াই দিয়া বুলি তেওঁ অভিযোগ কৰিছে মই সমগ্ৰ কথা জানিব বিচাৰিম বাইদেউ ঘটনাটো কি হৈছে ছাৰ লকডাউনৰ কাৰণে ভাড়া দিব পৰা নাই তো এডভান্স দিয়া আছিলে টকাটো মই কৈছোঁ আণ্টি এইবাৰ এডভান্স টকাটো আপুনি কাটি লওক মই দোকান দিব পৰা নাই আৰু কামতো যাব নোৱাৰোঁ কাৰো ঘৰত কাম কৰিবও নিদিয়ে তো কাম কৰিব নিদিয়ে তাৰপিছত মই কৈছোঁ আৰু ক'ৰ পৰা পইচা পাম আপুনি এইটোৱে কাটক তাও তথাপিও মই ওচৰৰ বাইদেউৰ পৰা মই 500 টকা ধাৰ লৈ তেখেতক দিছোঁ যে আপুনি ইলেক্ট্ৰিক বিলটোও লওক এনেকৈ কৰি দিয়াতে তেখেতে নামানে কুকুৰৰ পেচাব আনি মোৰ ঘৰত ছিটাই দিয়ে বাথৰুমত যাব নিদিয়ে বহুত অত্যাচাৰ কৰে টৰ্চাৰ কৰে পূজা দিয়ে তুলসীবিলাকো পেলাই দিয়ে তাৰপিছত মোক আজি 7:30 বজাত মোৰ ঘৰত সোমাই কেৰাচিন ঢালি দিছে দি পেলাই কৈছে মই জ্বলাই দিম নহ'লে এতিয়াই ওলাই যা মই কৈছোঁ মই ক'ত যাম খুৰীমা মোৰতো অৱস্থা বেয়া মই লকডাউনত ক'ত যাম কাই দিব মোক ঘৰ তথাপিও মই কৈছোঁ যে লকডাউনটো এৰিলে মই যি তেনে ব্যৱস্থা কৰি অলপ অলপকৈ পইচা হেৰি কৰি মই ঘৰটো আপোনাৰ এৰি দিম মইতো তেখেতক ঝগৰা কেঁচালে একো নকৰোঁ তেখেতে মোক টৰ্চাৰ কৰি থাকে বহুত টৰ্চাৰ কৰে তাতেতো থকা পৰিৱেশ নাই নাই বহুত অত্যাচাৰ কৰে বহুত ওচৰত যিমান মানুহ আছে তেখেতসকলে চব গম পায় চাইছে তেখেতসকলেও তেখেতসকলে কৈছে যা তই থানাত যা কিয় ইয়াতে এনে কৰি দুখ কৰি আছা কষ্ট কৰি আছা যা আপুনি যিহেতু ঘটনাৰ প্ৰত্যক্ষদৰ্শী আছিল কি দেখিছিলে কি হয় মই আজি সন্ধিয়া 7:35 বজাত ইহঁতৰ ঘৰত গৈছিলোঁ সি মোৰ ভণ্টি হয় আমি একেলগে কাম কৰোঁ যদিও নিজৰ নহয় একেলগে কাম কৰোঁ আমি তো গ'লোঁ মই যাওঁতে দেখোঁ ঘৰত কেৰাচিন আৰু মই মাইকীটো কেৰাচিন বটল এটা ধৰি থিয় হৈ আছে আৰু তাৰ গাত ঢালি দি আছে মই বোলো কি হ'ল কি হ'ল তই গুচি যা আমাৰ ঘৰত কিয় আহিছা তই বেলেগৰ ৰুমত ভাড়া থাকা বেলেগৰ ৰুমত থাকিবি ইয়াতে নাহিবি ইয়াতে কিয় আহ এনেকৈ বুলি কয় তাৰপিছত মই কি কৰিলোঁ তাক ক'লোঁ বল তোকতো গাত কেৰাচিন ঢালি দিছে আমিতো কিবা ব্যৱস্থা ল'বই লাগিব আমি দুখীয়া মানুহ আমি কাম কৰি খোৱা মানুহ হয় যিহেতু এই মহিলাগৰাকীয়ে ফুটপাথত পদপথৰ ওপৰত দোকান দি তেওঁ জীৱিকা নিৰ্বাহ কৰে আৰু তলাবন্ধৰ কাৰণে তেওঁৰ দোকান বন্ধ গতিকে
লকডাউনৰ ফলত গুজৰাটত আবদ্ধ মৰাণৰ 35 গৰাকী যুৱক ভাড়া ঘৰৰ পৰা উলিয়াই দিয়াৰ অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হৈছে যুৱকৰ দলটো। সুৰাটৰ কাপোৰৰ মিলত কৰ্মৰত খোৱাং খেনচুৱা পুখুৰীৰ যুৱকসকল লকডাউনৰ ফলত কৰ্মহীন হৈ পৰাত ইতিমধ্যে ভাড়া ঘৰৰ পৰা উলিয়াই দিছে গুজৰাটী মালিকে। কাম কৰা কোম্পানীৰ চৌহদতে বৰ্তমান অৱস্থান গ্ৰহণ কৰা এই যুৱকসকলে এসাঁজ খাই এসাঁজ লঘোণে থাকিবলগীয়া হৈছে। আনহাতে স্থানীয় লোকসকলৰ পৰাও দুৰ্ব্যৱহাৰ পোৱা যুৱকসকলে অসমলৈ আহিবলৈ ব্যৱস্থা কৰি দিবলৈ অসম চৰকাৰক জনাইছে কাতৰ আহ্বান। আবদ্ধ যুৱকসকলে গুজৰাটৰ পৰা প্ৰেৰণ কৰিছে এই ভিডিঅ'। ইফালে যুৱকসকলক লৈ দুঃচিন্তাত ভুগিছে তেওঁলোকৰ পৰিয়ালসমূহ। যুৱকসকলৰ পিতৃ মাতৃ পত্নীসহ পৰিয়ালৰ লোকে যুৱকসকলক ঘৰলৈ অহাৰ ব্যৱস্থা কৰি দিবলৈ অসম চৰকাৰক কাতৰ আহ্বান জনাইছে। আমি অসমৰ ডিব্ৰুগড় জিলাৰ খোৱাঙৰ হয়। আমি বৰ্তমান গুজৰাট চুৰটত থাকোঁ। কৰ্মসূত্ৰে আহিছিলোঁ, আমি ইয়াত কাম কৰি আছিলোঁ, কিন্তু এতিয়া আমাৰ বহুত প্ৰব্লেম হৈছে। আমাৰ ৰুমৰ পৰা উলিয়াই দিলে আৰু কোম্পানীটো কাম চলা নাই, পইচা পাতিৰ অভাৱ, আৰু ঘৰলৈ যাব পোৱা নাই। আমি ঘৰলৈ যাবলৈ বিচাৰিছোঁ, কাৰণ গুজৰাটত এতিয়া ছেকেণ্ড ষ্টেজ হৈ আছে ইণ্ডিয়াৰ ভিতৰত কৰোণাৰ। গতিকেলৈ আমাক মানে ইয়াত বহুত অসুবিধা আছে থকাটো। আমি দোকানলৈ গ'লেও আমাক লোকেল মানুহবিলাকে ধৰি লওক দোকানীয়ে হ'লেও আমাক সোমাব নিদিয়ে, বস্তু দিবলৈ মন নকৰে, খোৱা বোৱা অলপ প্ৰব্লেম হৈছে। আমি প্ৰায় 30-35 জনমান ল'ৰা আছোঁ। আমাক অলপ সহায় কৰক আপোনালোকে, অসম চৰকাৰে সহায় কৰক, আমাক এবাৰ নিয়াৰ ব্যৱস্থা কৰক যেন তেনে। বহুত কষ্ট পাইছোঁ আমি, আৰু পইচা পাতিও শেষ হৈছে ইতিমধ্যে, আৰু পইচা নাই কাৰো হাতত। আৰু আমি চৰকাৰে দিয়া লিংকটোৰ ওপৰতো আমি এপ্লাই কৰিছিলোঁ, আমাক কিন্তু একো সহায় নাপালোঁ বা যাবলৈও নাপালোঁ, পইচাও নোসোমালে আমাৰ একাউণ্টত, উপায় নাই আমাৰ এতিয়া। সেইটো কাৰণে ভিডিঅ'টো বনাইছোঁ যাতে আমাক চৰকাৰে অলপ সহায় কৰক, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰেও অলপ আমাক যাতে সহায় কৰে, সেইকাৰণে ভিডিঅ'টো বনাইছোঁ। আমাৰ ল'ৰাকেইটাক যেন তেনেকৈ গুজৰাটৰ পৰা আনি দিব লাগে, আপোনালোকৰ থ্ৰুৱেদি চৰকাৰত যোগাযোগ কৰি। তাততো খোৱাটো কষ্ট পাইছে, থকাটো কষ্ট পাইছে, সেইকাৰণে অকণমান আপোনালোকে সহায় কৰক জনাইছোঁ কথাটো। মানে এতিয়া আমাৰ গাঁৱৰ যিমানবিলাক ল'ৰা আছেগৈ তাত সোমাই, মই অনুৰোধ কৰিছোঁ যেন তেওঁ তেখেতক গোটেই লোককেইজনকে ইয়ালৈ চৰকাৰে আনিবলৈ ব্যৱস্থা কৰি দিয়ে। মহাৰাষ্ট্ৰৰ পুণে চহৰত আবদ্ধ চাৰি অসমীয়া যুৱকৰ সহায় ভিক্ষা। দেশজুৰি চলি থকা লকডাউনে এমাহ অতিক্ৰম কৰিলে। এই লকডাউনৰ ফলত বহিৰাজ্যৰ কৰ্মৰত বহু লোকে এতিয়া নিজ গৃহলৈ আহিব নোৱাৰি আবদ্ধ হৈ পৰা দেখা গৈছে। অসমৰ গোলাঘাট জিলাৰ বোকাখাটৰ কুৰুৱাবাহী অঞ্চলৰ চাৰিজন যুৱক ক্ৰমে বিদুপন শইকীয়া, দেৱজিৎ শইকীয়া, বিজয় বৰুৱা আৰু দিলীপ ভূঞা পুণে চহৰৰ এছ কে এছ ফাৰ্নিছ ফাষ্টে নাৰ্ছ নামৰ প্ৰতিষ্ঠানটোত কৰ্মৰত হৈ আছে, কিন্তু লকডাউনৰ বাবে তেওঁলোকৰ অৱস্থা এতিয়া শোচনীয় হৈ পৰিছে। খাদ্য সামগ্ৰীকে ধৰি আন আন লাগতিয়াল বস্তুৰ অভাৱত এই চাৰি অসমীয়া যুৱকে ছ'চিয়েল মিডিয়াযোগে নিজৰ অৱস্থা ব্যক্ত কৰি অসম চৰকাৰৰ ওচৰত সহায় ভিক্ষা বিচাৰিছে। এইকেইটা পইচা দিলে কিন্তু তাৰ পিছৰ পৰা আমাৰ খোৱা বোৱাত যিমান অসুবিধা হৈছে, যিটো আমি এতিয়া বুজাই মানুহক ক'ব নোৱাৰিম, যিটো গম পাইছেই চাগে, বাহিৰত থকা মানুহৰ ৰুমৰ ভাড়া খোৱা বোৱা কিমান কষ্ট, জানে পাচলি কিমান দাম, এক কেজি চাউলৰ দাম 41 টকা। লকডাউনৰ মাজতে ডুমডুমা চাহ শ্ৰমিকৰ প্ৰতিবাদ। ক্ষুব্ধ চাহ শ্ৰমিকে ঘেৰা কৰে ডুমডুমাৰ টিপুক চাহ বাগিচা পৰিচালকৰ কাৰ্যালয়। ৰেচন আৰু মজুৰি আদায় দিয়াৰ দাবীত প্ৰতিবাদ। বাগিচা কৰ্তৃপক্ষৰ ৰেচন আৰু মজুৰি এটা অংশ কাটি ৰখাৰ অভিযোগ তুলিছে শ্ৰমিকসকলে। পুৱাই প্ৰতিবাদলৈ ওলাই আহিল শ শ চাহ শ্ৰমিক। চাহ শ্ৰমিকৰ প্ৰতিবাদক লৈ অঞ্চলটো তীব্ৰ উত্তেজনাৰ সৃষ্টি হয়। পিছত ডুমডুমা আৰক্ষীয়ে নিয়ন্ত্ৰণলৈ আনে সমগ্ৰ পৰিস্থিতি। পুৱাৰ ভাগৰ আজি দৃশ্য দেখুৱাইছোঁ। ডুমডুমা চাহ বাগিচাত এনেদৰে শ্ৰমিকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, যিহেতু টিপুক চাহ বাগিচা পৰিচালকৰ কাৰ্যালয়ত তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। ৰেচন আৰু মজুৰি আদায় দিয়াৰ দাবীত প্ৰতিবাদ। বাগিচা কৰ্তৃপক্ষই ৰেচন আৰু মজুৰি এটা অংশ কাটি ৰখাৰ অভিযোগ আনিছে এইসকল শ্ৰমিকে। পৰিস্থিতি বিষম হোৱা দেখি ঘটনাস্থলীত ততাতৈয়াকৈ আৰক্ষী মোতায়েন কৰা হৈছে আৰু পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে আৰক্ষীয়ে। চৰকাৰে আমাক যিটো লকডাউন দিলে আমি লকডাউন পালন কৰি আছোঁ, এতিয়াও পালন কৰিছোঁ, ছ'চিয়েল ডিষ্টেঞ্চিং পালন কৰিছোঁ, কিন্তু চৰকাৰে যি আমাক যি সাহাৰ্য পেকেজ দিছে আৰু সেই সাহাৰ্যৰ পেকেজত আমি এটা ফটনেৰত কমে 1000 টকা পাব লাগে, সেই 1000 টকা আমি নাপাই, তাৰ বিনিময়ে আমাক কোম্পানীয়ে 830 টকা, কোনোবাই 700 টকা, কোনোবাই নাই পোৱা, কিন্তু সেই পইচাবিলাক ক'ত গ'ল আমি ক'ব নোৱাৰোঁ। সেইটো যেতিয়া আমি মেনেজমেণ্টৰ লগত কথা পাতিলে তেওঁবিলাকে আমাক একো কোৱা নাই এতিয়ালৈকে, আৰু তাৰপিছত আমি
কোয়ারেন্টাইন মুক্ত হল অসমত কোভিড 19ৰ মৃত্যু হোৱা প্ৰথমজন লোকৰ পৰিয়ালটো 20 দিনৰ পিছত কোয়ারেন্টাইন সেন্টাৰৰ পৰা মুকলি কৰা হৈছে হাইলাকান্দিৰ পৰিয়ালটো 8 এপ্ৰিলত কোয়ারেন্টাইনত ৰখা হৈছিল এইটো পৰিয়ালক পৰিয়ালটো 5জন সদস্য কোয়ারেন্টাইনত ৰাখিছিল স্বাস্থ্য বিভাগে 14 দিনৰ বাবে হোম কোয়ারেন্টাইনত থাকিব লাগিব পৰিয়ালটোৱে 7 এপ্ৰিলত কোভিড 19ত সংক্ৰমিত হৈছিল ফয়জুল হক বৰভূঞা 9 এপ্ৰিলত মৃত্যুক আখৰি লৈছিল লোকজনে আজি পুৱা জিলা প্ৰশাসনে হাত চাপৰিৰে অভিবাদন জনাই মুকলি কৰি দিছে ফয়জুল হকৰ পৰিয়ালটোক উপহাৰ হিচাপে পৰিয়ালটোক প্ৰদান কৰিছে কিছু সাহায্য সামগ্ৰী বিশ্ৰামী দেখুৱাইছোঁ এনেদৰে কৰোণামুক্ত হৈছে অসমত কোভিড 19ৰ মৃত্যু হোৱা প্ৰথমজন লোকৰ পৰিয়ালটো আৰু ইতিমধ্যে কোৱাৰেণ্টাইন মুক্ত হৈছে আৰু 20 দিনৰ পিছত তেওঁলোকক এইটো চেণ্টাৰৰ পৰা কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা মুকলি কৰি দিয়া হৈছে হাইলাকান্দিৰ পৰিয়ালটোক য'ত শিশু আছিল দুজনকৈ 8 এপ্ৰিলৰ পৰা কোৱাৰেণ্টাইনত ৰখা হৈছিল এইটো পৰিয়াল আৰু 5জন সদস্য কোৱাৰেণ্টাইনত থকাৰ পিছত এতিয়া মুকলি কৰি দিয়া হৈছে নিজৰ ঘৰতো তেওঁলোকে 14 দিনৰ বাবে হোম কোৱাৰেণ্টাইন হৈ থাকিব লাগিব 7 এপ্ৰিলত কোভিড 19ত সংক্ৰমিত হৈছিল ফয়জুল হক বৰভূঞা আৰু 9 এপ্ৰিলত মৃত্যু সাৱটি লৈছিল লোকজনে আজি 6জন মানুহক কোৱাৰেণ্টাইনৰ পৰা আঁতৰি দিয়া হওক এতিয়া কোৱাৰেণ্টাইনত আমাৰ মানুহ নীল এতিয়া আমাৰ 8 তাৰিখ তেখেতক কোৱাৰেণ্টাইনত ৰখা হৈছিলে এবং আজি তেখেতক ৰেহাই পাইছে এবং তেখেতক কোৱা হৈছে যে হোম কোৱাৰেণ্টাইনত যিমান নিয়ম আছে তেখেতক বুজাই দিয়া হৈছে হাত ধুবলৈ মাস্ক পৰিবলৈ এবং কিবা যদি ৰিঅকাৰ হয় মানে কিবা চিমটমছ যদি ৰিঅকাৰ হয় তেখেতক 104ত ফোন কৰি ক'বলৈ কোৱা হৈছে এবং ডক্টৰক জনাই দিবলৈ কোৱা হৈছে এবং তেখেতক কোৱা হৈছে যে ঘৰত থাকিবলৈ ঘৰ থেকে নোলাবলৈ কিবা ইমাৰ্জেঞ্চি হ'লে তেখেতক বেলেগ মানুহক কৈ পেলাই ইমাৰ্জেঞ্চি বস্তুবিলাক আনিবলৈ এইবিলাক প্ৰচিডিঅৰ তেখেতক বুজাই দিয়া হৈছে এবং তেখেতক সৰ্বসন্মতি এবং তেখেতক সন্মান সহিত তেখেতক ঘৰত দিয়া হৈছে তেজপুৰ মিছন চাৰিআলিত নিশা বাছ দুৰ্ঘটনাগ্ৰস্ত ইটাভাটাত কৰ্মৰত বাছ 22গৰাকী শ্ৰমিক কঢ়িয়াই আনিছিল দুৰ্ঘটনাগ্ৰস্ত বাছখনে বালিপুৰাত থনামুখ সিংহত জনৈক গোপাল মালিকাধীন RBI নামৰ ইটাভাটাটোত কৰ্মৰত আছিল শ্ৰমিকসকল আটাইৰে ঘৰ বৰপেটাৰ কলগাছিয়া আৰক্ষী থানাৰ অন্তৰ্গত অঞ্চলত শ্ৰমিকসকলক লৈ আহি থকা অৱস্থাত বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই হঠাতে খুন্দামাৰে পথৰ ডিভাইডাৰত নিশা প্ৰায় 1 বজাত নিজন বিস্কুট উদ্যোগৰ সন্মুখত সংঘটিত হৈছে দুৰ্ঘটনাটো 6গৰাকী ব্যক্তি সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে আটাইকে নিশাই কনকলতা অসামৰিক চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হয় পুৱা আন এখন বাছেৰে শ্ৰমিকসকলক তেজপুৰৰ পৰা বৰপেটালৈ প্ৰেৰণ কৰে আৰক্ষীয়ে উল্লেখযোগ্য যে পৰিবহণ নিগমৰ অনুমতি সাপেক্ষে শ্ৰমিক কঢ়িয়াই আনিছিল AS-12BC-3212 নম্বৰৰ দুৰ্ঘটনাগ্ৰস্ত বাছখনে লগতে 22গৰাকী শ্ৰমিকৰে স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত অনা হৈছিল বুলি আৰক্ষী সূত্ৰত প্ৰকাশ নগৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি নৱজাতকৰ মৃতদেহ মুকলিত পেলোৱাক লৈ ৰাইজৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰে চিকিৎসালয়খনৰ দেৱালৰ কাষতে পেলোৱা হৈছে বিভিন্ন নৱজাতকৰ মৃতদেহ চেনিটাইজ কৰিবলৈ অনুৰোধ কৰা ৰাইজক দুৰ্ব্যৱহাৰৰ অধীক্ষক ডক্টৰ জি আহমেদৰ সেয়েহে জি আহমেদৰ বিৰুদ্ধে স্বাস্থ্যমন্ত্ৰীক ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে ৰাইজে মই পুনৰবাৰ জনাইছোঁ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত নৱজাতকৰ মৃতদেহ মুকলিত পেলোৱাক লৈ ৰাইজ ক্ষুব্ধ হৈ পৰিছে আৰু চিকিৎসালয়খনৰ দেৱালৰ কাষতে পেলোৱা হৈছে বিভিন্ন আৱৰ্জনা আৰু বিভিন্ন মৃতদেহ নৱজাতকৰ মৃতদেহৰ লগতে আৱৰ্জনা পেলোৱা হৈছে যথেষ্ট এক দুৰ্গন্ধময় পৰিস্থিতিৰ সৃষ্টি হৈছে যাক লৈ স্থানীয় ৰাইজে চেনিটাইজ কৰিবলৈ অনুৰোধ জনাইছে এই অঞ্চল বা এই স্থান টুকুৰা কিন্তু সেই আহ্বান জনোৱা ৰাইজক দুৰ্ব্যৱহাৰ কৰিছে অধীক্ষক ডক্টৰ জি আহমেদে সেয়েহে জি আহমেদৰ বিৰুদ্ধে স্বাস্থ্যমন্ত্ৰীক ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে লোকসকলে আমি বৰ্তমান উপস্থিত আছোঁ নগাঁৱৰ ভোগেশ্বৰী ফুকনি অসামৰিক চিকিৎসালয়ৰ সন্মুখত আৰু ইয়াৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে একাংশ যি স্বাস্থ্যকৰ্মীৰ কাণ্ডজ্ঞান বাবে যি দেখিবলৈ পোৱা গৈছে যে কিছু নৱজাতকৰ মৃতদেহ ইয়াত পেলোৱাৰ অভিযোগ কৰিছে ৰাইজে আৰু যাৰ পৰিপ্ৰেক্ষিতত দুৰ্গন্ধই চালি ধৰিছে সমগ্ৰ অঞ্চল যাৰ পৰিপ্ৰেক্ষিতত ৰাইজ ক্ষুব্ধ হৈ পৰিছে মই এগৰাকী স্থানীয় যুৱক আছে মই আপোনাৰ পৰা জানিছোঁ মই আছোঁ আৰু মামা এজন কি হৈছিলে কি হৈছিলে মই 30টামান পোৱালি চাইছোঁ তাত গৈ পেলাই কমপ্লেইন দিছোঁ চুপাৰে আপোনাৰ যেহেমতে মানুহ পঠাইছে 3টামান অলপ চেপা মাটি দিছে আবেলি আহি পেলাই আৰু 15 পেকেট পেলাইছে ঠিক আছে এক গোন্ধত এইবিলাক মানুহ থাকিব নোৱাৰে মানে আমি কুকুৰ বিলাহী মানে কুকুৰ বিলাই বুজিছে
মানে আমার দাম নাই আৰু আৰু মই এটা কথা দেখাবলৈ চেষ্টা কৰিম যে মই এই দেখুৱাই আছো বৰ্তমান ইয়াত জি সিবি নগাঁও ভুগেশ্বৰ ফুকনে অসমীয় চিকিৎসালয়ৰ কাকৰ অঞ্চল অতি লেতেৰা অতি অতি লেতেৰা জাবৰ জোথৰে ভৰ্তি হৈ আছে ইয়াত কোনো ধৰণৰ চাফাই ব্যৱস্থা নাই অত এটা অতি এক দুৰ্গন্ধময় পৰিৱেশ যি বৰ্তমান যি সময়ত বৰ্তমান দেখিবলৈ পোৱা গৈছে সকলো চেনিটাইজ কৰা হৈছে সেই সময়ত দেখিবলৈ পোৱা গৈছে যে নগাঁৱৰ ভোগেশ্বৰ ফুকনে অসমীয় চিকিৎসালয়ৰ সন্মুখত যি যিটো অঞ্চল আছে এই অঞ্চলটো ইমানেই লেতেৰা হৈ পৰিছে ইমানেই দুৰ্গন্ধময় হৈ পৰিছে যে ইয়াত যিকোনো মুহূৰ্ততে যিকোনো ধৰণৰ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিব পাৰে মই এটা কথা ক'ব লাগিব যে আৰু স্থানীয় লোক আছে মই জানিবলৈ চেষ্টা কৰিম আপোনাৰ পৰা চাম কি ইয়াত আপোনালোকৰ কাষত দেখিবলৈ পোৱা গৈছে মুকলি বন বিস্তাৰ ত্যাগ কৰিছে লোকে আৰু ইয়াত দুৰ্গন্ধ এইটো মহামাৰী এনেই হৈ চলি আছে তেওঁ এই কেঁচা মাটি খান্দি পেলাই ইয়াৰ পৰাতো আমাৰ চিভিলটো গুচি গৈছে মৌকলিলৈ মেটাৰনিটিটো মেটাৰনিটি আমাৰ ইয়াত কোনো কাম নাই মেটাৰনিটিৰ বেয়া বস্তু যিমান দুৰ্গন্ধ আছে আনি ইয়াত পেলাইছে ইয়াত পেলোৱাৰ কি যুক্তি আছে ইয়াতো কেঁচা মাটি কৰি পেলাই ইয়াত পেলাবলৈ কোনো যুক্তি নাই ইয়াত মানুহ আছে ল'ৰা ছোৱালী আছে জে আহমেদ কালি গৈ পেলাই ক'লো তেওঁ বোলে তেওঁক গৈ কওঁতে তেওঁ ক'লে যে এইটো আমাৰ ভিতৰুৱা সমস্যা আমি এইটো ছেটেলমেণ্ট কৰিম তোমালোকে ইয়াৰ পৰা ওলাই যোৱা তেতিয়া আমি গুচি আহিলোঁ অহাৰ পিছত কি কৰিলে অলপমান ব্লিচিং পাউডাৰ ছটিয়াই অলপ মাটি দি পেলাই ঢাকি থৈছে গোন্ধত আমি থাকিব নোৱাৰোঁ ৰোজা ৰমজান মাহ গৈ পেলাই কওঁতে তেওঁ এইটো কৰিলে আজি যেতিয়া ধমকি দিলোঁ তেওঁ মানুহ মাইকী মানুহ এজনী পঠাই দিছে কোনোবা এন জি অ'ৰ নেকি এনেকুৱা বেয়া বেয়া গালি পাৰি আছে বোলে আমাৰ চিভিলৰ মেটাৰ আমি চিভিলত বুজি পাম তোমালোকে এইচব মাথা নামাৰিবা কিয় মাথা নামাৰি আমাৰ কি ল'ৰা ছোৱালী নাই ইয়াত ল'ৰা ছোৱালী আছে দুৰ্গন্ধত কেনেকৈ থাকিম শুনক তিনিটা মানুহ আছে এটা হ'ল জেহমত এটা হ'ল মুন আৰু এই মাইকীটো উল্টা পুল্টা কথা কৈ গৈছে মোক বোলে জেহমতৰ হাতে এতিয়া প্ৰথমতে যিহেতু সমস্যাটো ইতিমধ্যে আমাৰ সৃষ্টি হৈয়ে গৈছে গতিকে এটাই আপোনালোকৰ চেনেলৰ যোগে আমি এটাই অনুৰোধ কৰিছোঁ যাতে আমাৰ ইয়াত যিহেতু ৰমজান মাহ চলি আছে আমি ইয়াত হিন্দু মুছলিম সকলো মিলি একেলগে আছোঁ গতিকে আমাৰ পৰিৱেশ এইটো এই বস্তুটোৰ কাৰণে আমাৰ এই পৰিৱেশটো যথেষ্ট মানে ক্ষতিৰ সন্মুখীন হৈছে আৰু বৰ্তমান যিটো এটা COVID-19 সমস্যা আমাৰ আছেই তথাপিও আমি মানে এই সমস্যাটো মানে যিমান সোনকালে পাৰে তেওঁলোকে মানে নিজস্বভাৱে হওক বা যেনেধৰণে হওক তাতে সমাধানটো কৰি দিয়ে হেমন্তক দেখুৱাবলৈ অনুৰোধ কৰিম বৰ্তমান যি কাষৰ অঞ্চলটো অতি লেতেৰা অতি দুৰ্গন্ধময় অতি লেতেৰা আৰু ইয়াত মুকলিত মল যি বিস্তাৰ ত্যাগ কৰিছে আৰু কোনো ধৰণৰ ব্যৱস্থা নাই কোনো চেনিটাইজাৰৰ ব্যৱস্থা নাই আৰু যি দেখিবলৈ পোৱা গৈছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সমগ্ৰ ৰাজ্যৰ ইপুৰৰ পৰা সিমূৰলৈ সমগ্ৰ ৰাজ্যত বৰ্তমান যি স্বাস্থ্য খণ্ডৰ উন্নয়নৰ বাবে তেওঁ দিনে নিশাই ব্যস্ত হৈ পৰিছে COVID-19ৰ বিৰুদ্ধে যুঁজ দিয়াত সকলো স্বাস্থ্যকৰ্মী ব্যস্ত হৈ পৰিছে কিন্তু এনে একাংশ স্বাস্থ্যকৰ্মী যিসকলে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান দেখিবলৈ পাইছে সম্পূৰ্ণ অঞ্চলটো দুৰ্গন্ধ চালি ধৰিছে কোনো ধৰণৰ চেনিটাইজেশ্যনৰ ব্যৱস্থা নাই ৰাইজৰ স্বাস্থ্যৰ প্ৰতি কোনো ধৰণৰ গুৰুত্ব নাইকিয়া আৰু নগাঁৱৰ ভোগেশ্বৰ ফুকনে অসমীয়া চিকিৎসালয় অনিল পাললৈ ধন্যবাদ জনাইছোঁ আৰু চিকিৎসকসকলৰ যেনেধৰণৰ দায়িত্ব জ্ঞানহীন কাণ্ড তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে নগাঁও চিবিৰৰ পৰা এয়া দেখুৱালে অনিল পাললৈ যে কেনেধৰণৰ এক অস্বাস্থ্যকৰ পৰিৱেশৰ বৰ্তমান সেই সকলোকে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে চেনিটাইজ কৰা হোৱা নাই এই অঞ্চলসমূহ যাৰ ফলত যথেষ্ট আৱৰ্জনাই ভৰি পৰিছে লগতে নৱজাতকৰ মৃতদেহ পেলোৱাক লৈও এক অবাঞ্ছিত পৰিস্থিতিৰ সৃষ্টি হৈছে নগাঁৱত আৰু ইয়াৰ লগত সময় আছে মাত্ৰ এতিয়া বিদায় লোৱাৰ নমস্কাৰ।